Madhurima. Agbarhaise Sunfresh Dairy Whitener. Amrita International Institute of Hotel Management. Shaktihali aru Husta Shorirar Babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে দিশপুৰ পলিক্লিনিক নার্সিং হোম তথা নর্থ ইষ্ট ENT ইনষ্টিটিউট গণেশগুৰিৰ ENT বিশেষজ্ঞ ডক্টৰ অঞ্জন জ্যোতি ভূঞা ENT সম্পৰ্কীয় অৰ্থাৎ ডিঙি কাণ আৰু নাক সম্পৰ্কে যদি আপুনি কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে নিশ্চয় তেওঁৰ পৰা আপোনালোকে বহুতো পৰামৰ্শ ল'ব পাৰিব আজি গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথি স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিৰ সমূহ দৰ্শকবৃন্দলৈ মই স্বাগতম জনালোঁ হয় আৰু আমি ENT বিষয়ে আজি কথা পাতিম ডিঙি কাণ আৰু নাক সম্পৰ্কে কথা পাতিম কলৰসকলেও নিশ্চয় ফোন কৰিব বুলি আশা ৰাখিছোঁ কিন্তু বিশেষকৈ আজি নাক সম্পৰ্কে জানিবলৈ বিচাৰিম নাকৰ কেনেকুৱা কেনেকুৱা ধৰণৰ সমস্যাবিলাক আমি সাধাৰণতে দেখিবলৈ পাওঁ বা আপোনালোকে সাধাৰণতে দেখিবলৈ পায় সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম নাকৰ সম্পৰ্কে বহুত ধৰণৰ বেলেগ বেলেগ ধৰণৰ সমস্যাই আহে যেনেকৈ আমাৰ খুব কমন যিটো আমি কওঁ সেইটো নাকৰ চৰ্দি লগা মূৰৰ বিষ নাকৰ পৰা তেজ ওলোৱা নাক বন্ধ হৈ পেলাই উশাহত প্ৰব্লেম হোৱা চৰ্দি খুব বেছিকৈ লাগি পেলাই হাঁচি আহি থাকে কিছুমান এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক খুব কমন খুব বেছিভাগ মানুহৰে দেখা যায় আমি বিচাৰিলে ধৰক প্ৰত্যেক 10-4 মানুহৰ এই কোনোবা এটা নহয় এটা প্ৰব্লেম থাকেই নাকৰ নাকৰ সমস্যা তেনেকৈ থাকে এতিয়া নাকৰ কাৰণে কেতিয়াবা কেতিয়াবা মূৰৰ বিষ হোৱাও দেখিবলৈ পোৱা যায় গতিকে কেনেকুৱা ধৰণৰ সমস্যা হয় বা নাকৰ নাক আৰু মূৰৰ বিষ নাকৰ লগত মূৰৰ বিষৰ ডাইৰেক্ট সম্পৰ্ক আছে যেনেকৈ নাকৰ নাকটো একচুৱেলি এটা আমি যিটো ওলাই অহা নাকটোৰ ভিতৰত এটা যিটো ষ্ট্ৰাকচাৰ আছে নাকৰ ভিতৰত সেইটো হৈছে এটা উশাহ লোৱা নলীটো উশাহ লোৱা নলীটো একেবাৰে এটা চিধা পাইপৰ নিচিনা বস্তু নহয় সেই নলীটোৰ দুইফালে কিছুমান টাৰ্বিনেছ বুলি কয় কিছুমান সৰু সৰু গুটিৰ নিচিনা বস্তু থাকে যিবিলাকে নাকৰ উশাহটো লওঁতে সেই বতাহখিনি যাতে শুকান বতাহ ডিঙিত নাযায় বা শুকান বতাহ একেবাৰে লাঙলৈকে নাযায় সেইকাৰণে নাকৰ এনেকুৱা কিছুমান ছিষ্টেম বনাই থোৱা আছে যিবিলাক যিটোৱে আমাক হিউমিডিফিকেশ্যন কৰে যেনেকৈ বতাহ সেমেকা বতাহটো আমি ভিতৰত যায় গৰম বতাহটো ভিতৰত যায় যাতে লাং হাওফাও আৰু ডিঙিৰ প্ৰব্লেম নাথাকে গতিকে সেইটোৰ কাৰণে নাকৰ ভিতৰত কিছুমান সৰু গুটিৰ নিচিনা বস্তু থাকে সেইবিলাক আমি টাৰ্বিনেছ বুলি কওঁ তাৰ বাহিৰেও নাকৰ দুইফালে মুখৰ চাৰাউণ্ডিঙত সেইখিনি জেগাত কেইটামান চাইনাছ বুলি কওঁ আমি যিখিনি বোনছ থাকে যিখিনি হাড় থাকে মুখৰ হাড়বিলাক তে হাড়বিলাকৰ মাজৰখিনি একচুৱেলি এই হাড়কেইটা চলিড বোন নহয় সেইবিলাকৰ মাজত কিছুমান ফাক থাকে যেনেকৈ সেই বোনবিলাকৰ ভিতৰত বিন্ধা থাকে আৰু কিছুমান গেপ থাকে সেই গেপবিলাকত নৰ্মেলি আমাৰ বতাহ সোমাই থাকে তো সেই বতাহটো কেতিয়াবা যদি এনেকুৱা হৈ যায় যে চৰ্দি লাগিছে চৰ্দি লাগি পেলাই চাইনাছৰ ভিতৰত মানে হাড়ৰ ভিতৰত থকা যিখিনি খালী ঠাই আছিলে সেই ঠাইখিনিত যদি চৰ্দিটো সোমাই জমা হৈ থাকে তেতিয়াহ'লে সেই চৰ্দিটো ওলাই নাহিলে তেতিয়াহ'লে আমাৰ কি মূৰৰ বিষৰ প্ৰব্লেম আৰম্ভ হয় সেইটোক আমি যিটো কওঁ চাইনোচাইটিছ যেনেকৈ চৰ্দিটো জমা হৈ গ'ল গৈ পেলাই তাত ইনফেকশ্যন লাগি পেলাই চৰ্দিটো পকি যায় পকি পকি গৈ পেলাই পকা হেঙুনৰ নিচিনা যিটো ওলাই থাকে কেতিয়াবা হেঙুন ওলাই থাকি পেলাইও চাইনাছ হেডেক হ'ব পাৰে মূৰৰ বিষ হ'ব পাৰে আৰু কিছুমানৰ কেতিয়াবা হেঙুন নোলায় তথাপিও মূৰৰ বিষ হয় চাইনাছটো যদি ব্লক হৈ যায় তেতিয়াহ'লে হেডেক হ'ব পাৰে তো এই ধৰণৰ সমস্যা দেখা যায় মানে নিশ্চয় আৰু এনেকুৱা চাইনাছৰ কাৰণে বা নাকৰ কাৰণে ডিঙিৰ যিটো আপুনি চৰি মূৰৰ যিটো সম্পৰ্কৰ কথা ক'লে যে মূৰৰ বিষ হয় গতিকে ইয়াৰ চিকিৎসা কেনেকুৱা হয় চাইনাছৰ কাৰণে মূৰৰ বিষ যদি হয় তেতিয়াহ'লে ভিতৰত থকা যিখিনি চৰ্দি জমা হৈ যোৱাৰ কাৰণে যিটো কাৰণত মূৰৰ বিষটো হয় যেনেকৈ 2-3 কথা থাকে এটা হ'ল নাকৰ এটা পৰ্দা এখন থাকে মাজত 2 ফুটাৰ মাজৰ যিখন পৰ্দা আছে পৰ্দাখনত যদি কেতিয়াবা বেণ্ড থাকে বেছিভাগতে বেণ্ড হোৱাৰ কাৰণে এটা ছাইডত ব্লক হৈ যায় এটা ছাইডত যেতিয়া ব্লক হৈ যায় আনটো ছাইডৰ যিকেইটা গুটি থাকে সেই গুটিকেইটা আকৌ কম্পেনচেট কৰিবৰ কাৰণে সেইকেইটা গুটি আকৌ ডাঙৰ হয় ডাঙৰ হ'লে আল্টিমেটলি 2 ছাইডৰ গুটিবিলাকে ডাঙৰ হৈ যায় আকৌ ৰাস্তাটো সৰু হৈ গ'ল ৰাস্তা সৰু হৈ যোৱাৰ কাৰণে উশাহটো নৰ্মেলি নাযায় আকৌ চাইনাছটো ব্লক হৈ যায়
সাইনাসৰ ভিতৰত বটা যাব নোৱাৰে নগৈ পেলাই তাত চৰ্দিটো জমা হৈ গ'ল চৰ্দিটো জমা হ'লে সেই চৰ্দিটো ওলোৱাৰ ব্যৱস্থা কৰিব লাগিব এতিয়া ওলোৱাৰ ব্যৱস্থা কৰাৰ কাৰণে এটা মানে আমিতো মেডিচিন দিওঁ কেতিয়াবা আৰু একদম প্ৰাইমেৰী ট্ৰিটমেণ্ট হিচাপত হিউমিডিফাইড কৰিব লাগে নাকটো যাতে শুকাই নাথাকে বেছিকৈ শুকাই থাকিলে চৰ্দিটো ওলোৱাত বেছি অসুবিধা হয় যদি এইটো হিউমিডিফাইড হৈ থাকে যে যেনেকৈ ধৰক আপুনি ষ্টিম ল'লে গৰম পানীৰ যদি ভাপটো বেছিকৈ লৈ লয় তেতিয়াহ'লে কি হয় ভিতৰত থকা যিখিনি চৰ্দি আছে গোট মৰা চৰ্দিখিনি ঢিলা হৈ গ'ল ঢিলা হৈ গ'লে সেইখিনি বস্তু বাহিৰত ওলোৱাত সুবিধা হয় গতিকে সেনেকৈ কৰিব পাৰে ঘৰুৱা ট্ৰিটমেণ্ট আৰু তাৰ বাহিৰে মেডিচিন কিছুমান আছে যিবিলাক মেডিচিনে চৰ্দিটো ওলাই যোৱাত বা চৰ্দিটো ভিতৰৰ পৰা শুকাই অহাত হেল্প কৰে নিশ্চয় আৰু আমি কেতিয়াবা কি কৰোঁ মূৰৰ বিষ হোৱাৰ কাৰণে ধৰক নাক চৰ্দিৰ কাৰণে বা নাকৰ প্ৰব্লেমৰ কাৰণে মূৰৰ বিষ হৈ আছে আৰু তেতিয়া মূৰৰ বিষৰ পেইন কিলাৰ আমি খাবলৈ আৰম্ভ কৰোঁ গতিকে সেই পেইন কিলাৰে কিবা ছাইড ইফেক্ট কৰে নেকি মূৰৰ বিষৰ কাৰণে পেইন কিলাৰটো কেতিয়াবা খাব লগা হয় কিন্তু যদি এনেকুৱা হয় যে খুব ঘনাই মূৰৰ বিষ হৈছে আৰু খুব বেছিকৈ পেইন কিলাৰ খাব লগা হৈছে তেতিয়াহ'লে কিন্তু সেইটো খুব বেয়া তো পেইন কিলাৰবিলাকৰ বহুত ছাইড এফেক্ট থাকে যেনেকৈ কিডনি প্ৰব্লেম হ'ব পাৰে বা বেলেগ বেলেগ গেষ্ট্ৰিকৰ প্ৰব্লেম হ'ব পাৰে পেটৰ প্ৰব্লেম হয় কিছুমান হাৰ্ট লাঙৰ প্ৰব্লেমো হ'ব পাৰে গতিকে যিমান পাৰে পেইন কিলাৰটো এভইড কৰাই যায় কিন্তু আল্টিমেটলি যদি এনেকুৱা হয় যে উপায় নাই তেতিয়াহ'লে খাব লগা হয় কিন্তু পাৰ্মানেণ্ট ট্ৰিটমেণ্টটো পেইন কিলাৰ কেতিয়াও নহয় নিশ্চয় আমি আৰু কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই পাঠশালাৰ পৰা হিমাশ্ৰীয়ে কৈছো মই মানে ডিঙি এটাত কিবা আপোনাৰ এই পঢ়াৰ নিচিনা হৈছে এইটো আপুনি মানে বহুত দিন মোৰ হৈ আছে কি কৰিলে ভাল পাম ডিঙিত ফোঁহা হৈছে হেল্ল' হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে ডিঙিত ফোঁহা হোৱা বুলি কৈছে ডিঙি মানে একচুৱেলি অলপমান দিগদাৰ হ'ব ডিঙিটো মানে ক'ত আছে মুখৰ ভিতৰত আছে নে বাহিৰৰ ডিঙিৰ কথা কৈছে যিয়ে নহওক ডিঙিত যদি ফোঁহা হৈছে সেইটো বহুত বেলেগ বেলেগ কাৰণত হ'ব পাৰে আৰু বয়সীয়াল মানুহৰ যদি ফোঁহা হয় তেতিয়াহ'লেতো আমি অলপমান বেলেগকৈ ভাবোঁ মানে সেইটো পৰীক্ষা কৰি চাব লাগিব আৰু ইমিডিয়েটলি যদি ফোঁহাই হৈছে তেতিয়াহ'লে এণ্টিবায়'টিক দি পেলাই চাব লাগে আৰু কিছুমান ফোঁহা ডিঙিত এনেকুৱা হয় যদি বাহিৰৰ ষ্ট্ৰাকচাৰটো মই কথা কৈছোঁ সেইবিলাক আপোনাৰ কনজেনিটেল থাকে মানে জন্মগতভাৱে কিছুমান এনেকুৱা ধৰণৰ কিছুমান ডিফেক্ট থাকে য'ত পুষ জমা হৈ পেলাই সেইটো ফোঁহা হৈ থাকে আকৌ তেখেতে কোৱা ধৰণে ধৰক মেডিচিন খালে ভাল হৈ যায় আকৌ হয় আকৌ ভাল হয় আকৌ হয় সেনেকুৱা ধৰণৰ ফোঁহা কিছুমানো হয় সেইটোৰ কাৰণে ট্ৰিটমেণ্ট চাৰ্জাৰী সেইটো চাৰ্জিকেল ৰিমুভেল কৰিলে ভাল হৈ যায় তো সেইটো একচুৱেলি ডায়েগনচিছটো কৰিব লাগিব কিহৰ কাৰণে হৈছে বস্তুটো আৰু ক'ত হৈছে তেখেতক লাইনটো মই ভালকৈ নাপালোঁ বুজি নাপালোঁ কথাটো হয় বেছিভাগতে দুই তিনিটা ফেক্টৰ্ছ থাকে এটা হ'ল আপোনাৰ কিছুমানৰ এলাৰ্জি থাকে এলাৰ্জি একদম সৰু কালৰ পৰাই আৰম্ভ হৈ যায় যিবিলাকৰ ধৰক অলপ ধূলি বালি লাগিলে বা অলপ এনভাইৰনমেণ্টেল চেঞ্জেছ কিবা আহিলে ঠাণ্ডা গৰমৰ পৰা হ'ল বা কিবা এনেকুৱা পলিউশ্যন কিবা এটা সোমালে লগে লগে চৰ্দি আৰম্ভ হৈ যায় হাঁচি মাৰে এতিয়া চৰ্দি দুই ধৰণৰ থাকে কিছুমান ধৰক হাঁচি দুই তিনিটা হাঁচিতে বন্ধ হৈ যায় আৰু কিছুমানৰ চৰ্দি লাগে একেলগে 15-20 কণ্টিনিউৱাছ হাঁচি মাৰি থাকিব সেইবিলাক যিবিলাক হয় একেলগে কণ্টিনিউ হাঁচি মাৰি থাকে সেইবিলাক বেছিভাগেই হয় এলাৰ্জি টাইপত পৰে আমি এলাৰ্জিৰ বিষয়ে জানিম ফোন কল এটা আহিছে পুনৰ লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই মাজুলীৰ পৰা কৈছোঁ কওক কি জানিবলৈ বিচাৰিছে হয় মোৰ এই মানে বাওঁফালৰ নাকটো বন্ধ হৈ থাকে পুৰা বন্ধ হৈ মানে মোৰতো খুব বিষায় বাওঁ চাইডটো বয়স কিমান আপোনাৰ মোৰ বয়স ধৰক 40+ হয় তো নাক বন্ধ মই যেতিয়া তেতিয়া ক'লোঁ এবাৰ নাকৰ যিখন পৰ্দা থাকে মাজৰ যিটো ৱাল থাকে সেইটোৰ কেতিয়াবা কিছুমান পেচেণ্টৰ এটা ছাইডত বেঁকা থাকে বেঁকা থাকি পেলাই ৰাস্তাটো ব্লক কৰি ৰাখে গতিকে সেইটো যদি হৈছে তেতিয়াহ'লে সেইটোৰ বেলেগ ৰাস্তা নাই সেইটো অপাৰেশ্যন কৰি পেলাই সেইটো যদি চিধা কৰি দিয়ে তেতিয়াহ'লে তেখেতে ৰিলিফ পাব আৰু কিছুমানৰ ওৱান ছাইডেড ব্লকেজ হয় কেতিয়াবা পলিপ বুলি কওঁ আমি সেইটো ডিজিজ যেনেকৈ ক্ৰনিক ইনফেকশ্যন বহু দিনৰ পৰা নাকত ছাইনাছত ইনফেকশ্যন হৈ আছে বা বহু দিনৰ পৰা এলাৰ্জি হৈ আছে তো সেইটো এটা কমপ্লিকেশ্যন হয় কি নাকৰ ভিতৰত কিছুমান সৰু গুটিৰ নিচিনা বস্তু ফৰ্ম হয় সেইবিলাকক পলিপ বুলি কয় যে পলিপবিলাক ছাইনাছৰ ভিতৰৰ পৰা ওলাই অহা বস্তু তো সেইটো ওলাই আহি পেলাই নাকত সোমাই গ'ল আৰু সেইটো তেতিয়া দৰৱ দি মেডিচিন খালেও মানে সেইটো নাকটো খুলি নাযায় মানে বন্ধ হৈ থাকে
সেইটোৰ কাৰণেও মেডিচিন আৰম্ভণিতে মেডিচিনে খাব লাগিব। মেডিচিন খাই পেলাই কেতিয়াবা হয়তো এখন চিটি স্কেন আপোনাক লগা হ'ব পাৰে, তো ওচৰৰ বিশেষজ্ঞৰ ওচৰত যাব, এবাৰ স্কেন এখন কৰিলে সুবিধা হ'ব, চিটি স্কেন চাইনাছ, তো স্কেনখন কৰি পেলাই একচুৱেলি ডিটেইলছটো গম পাব কি কৰিলে বেছি ভাল হ'ব। তেওঁ অতি সোনকালে যাব বুলি আশা ৰাখিছোঁ। আমি আৰু কথা পাতিম, নাকৰ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনা কৰিম, কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক। মাধুৰিমাত আজি আমি কথা পাতি আছোঁ দিছপুৰ পলিক্লিনিক নাৰ্ছিং হোম তথা নৰ্থ ইষ্ট ENT ইনষ্টিটিউটৰ ENT স্পেচিয়েলিষ্ট ডক্টৰ অঞ্জন জ্যোতি ভূঞাৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয় ডক্টৰ, আমি কথা পাতি আছিলোঁ কণ কণ ল'ৰা ছোৱালীৰ যিটো খুব চৰ্দি লগাৰ যিটো সমস্যা হয় সেই বিষয়ে, এলাৰ্জিৰ কথা আপুনি কৈ আছিলে। কণ কণ ল'ৰা ছোৱালীৰ চৰ্দি মোক কৈছিলে এলাৰ্জি খুব বেছি হয় সিহঁতৰ, এলাৰ্জিৰ কাৰণে হয়। তাৰপিছত আৰু এটা কণ্ডিশ্যন আছে, যেনেকৈ ধৰক এডিনয়েড বুলি কওঁ আমি, সেইটো যেনেকৈ আমাৰ মুখৰ ভিতৰত টনচিল আমি চিনি পাওঁ, টনচিল দুইফালে মুখখন মেলিলে টনচিলটো পাওঁ, তো ডিঙিৰ ভিতৰতো এনেকুৱা তালুখনৰ ওপৰৰ ফালে টনচিলৰ নিচিনা এটা ষ্ট্ৰাকচাৰ এটা থাকে, সেইটো স্পঞ্জি ষ্ট্ৰাকচাৰ, এডিনয়েড বুলি কয়। এডিনয়েডটো কিছুমান সৰু কম বয়সত, যেনেকৈ ধৰক 3 ইয়াৰ্ছৰ পৰা আৰম্ভ কৰি পেলাই 10-12 ইয়াৰ্ছলৈকে কেতিয়াবা এডিনয়েডটো বেছি ডাঙৰ থাকে। তো এদিনত যেতিয়া বেছি ডাঙৰ থাকে তেতিয়া নাকৰ যিটো উশাহ লোৱা নলীটো চেপ খাই যায়, বহুত সৰু হৈ যায়। তো সৰু হৈ গ'লে কি হয়, দিনৰ ভাগততো ঠিকে থাকে, কিন্তু ৰাতি শোৱা সময়ত কণমানিটোৱে শোৱা সময়ত মানে তালুখন যেতিয়া ওপৰত যায় ই উশাহ নোপোৱা হৈ যায়, যে চটপটাই থাকে, ৰাতি বিচনাত শুব নোৱাৰে, ইকাতি সিকাতি হৈ থাকিব, কেতিয়াবা কিছুমান স্ন'ৰিং কৰে উশাহ লোৱা সময়ত, নাকৰ যিটো ডাঙৰ মানুহে যেনেকৈ স্ন'ৰ কৰে, যেনেকৈ চাউণ্ড কৰে, সেনেকুৱা ধৰণৰ সৰু কম বয়সতো সেনেকুৱা হয়। এদিনত যিবিলাকৰ থাকে সেইবিলাকৰ খুব ৰিকাৰেণ্ট ৰিপিটেডলি চৰ্দি কাহ, কিছুমানৰ কফ, বুকুত কফ জমা হৈ যায়, তো সিহঁত সেইবিলাকৰ এলাৰ্জিৰ লগত থাকে, তেতিয়া এজমাৰ নিচিনা ফৰ্ম কৰে, এই ধৰণৰ প্ৰব্লেমবিলাক খুব কমন দেখা যায়। আৰু এদিনত থকা বেবীবিলাকৰ কিছুমানৰ কাণৰ প্ৰব্লেম হয়, এদিনত থাকিলে কাণেদি কম শুনা হৈ যায়, কাণেদি কম শুনা হৈ গ'লে আকৌ সেইটোৰ কাৰণে ছাইড এফেক্টবিলাক হয়, যেনেকৈ ছ'চিয়েলাইজিং নহয় ভালকৈ ছ'চাইটিত, যেনেকৈ ধৰক ভাষাটো শিকিব লাগে, যিমান ভালকৈ ফ্লুৱেণ্টলি কথা ক'ব লাগে সিমান ফ্লুৱেণ্টলি কথা ক'ব নোৱাৰে, নাকেদি উশাহ নোপোৱাৰ কাৰণে নাকৰ যিটো শ্বেপ, মুখৰ শ্বেপ, এইবিলাক চেঞ্জ হয়, দাঁতবিলাক কিছুমানৰ দাঁতৰ প্ৰব্লেমবিলাক হয়, মুখেদি উশাহ লৈ থাকে, নাকেদি উশাহ নাপায়, মুখেদি ল'লে কি হ'ব, দাঁতবিলাকৰ শ্বেপবিলাক চেঞ্জ হৈ যায়, গতিকে এনেকুৱা ধৰণৰ বহুত ধৰণৰ প্ৰব্লেম হয়। আৰু যিবিলাক যদি আমি সেই সময়তে যদি ট্ৰিটমেণ্ট ভালকৈ নকৰোঁ, পিছত ট্ৰিটমেণ্ট কৰিলে কিন্তু এই প্ৰব্লেমবিলাক ৰৈ যায়, পিছত ডাঙৰতো মানে প্ৰব্লেমটো মানে ছল্ভ নহয়। গতিকে এদিনত যিবিলাকৰ আছে, মই সকলোকে দৰ্শকসকলক ৰিকুৱেষ্ট কৰিছোঁ, কিছুমানে কি কৰে, যেনে ট্ৰিটমেণ্ট কৰিছে হ'ব, লাহে লাহে ভাল হৈ যাব, পিছত ডাঙৰ হ'লে ভাল হ'ব, কিন্তু সেইটো কিন্তু নহয়, ডাঙৰ হ'লেতো ভাল হৈ যাব পাৰে, কিন্তু এইখিনি সময়তো চিকিৎসাত ডক্টৰে যেনেকৈ কৈছে তো একজেক্টলি সেনেকৈ চিকিৎসাখিনি কৰি ল'ব লাগে, নহ'লে ইয়াৰ এটা ছাইড এফেক্ট থাকে। হেল্ল' লাগিছে তেখেতে যেনেকৈ কয়, হাঁচি আহি থাকে, হাঁচিটো এই ধূলি বালিৰ পৰা বাচিব লাগিব, তেখেতে যিটো কাৰণত চৰ্দিটো লাগে সেই কাৰণটো এভইড কৰিব লাগিব, যেনেকৈ কিবা এটা পলিউশ্যনত গ'লে হয়, যেনেকৈ ঘৰৰ কাপোৰখন জোকাৰি দিলে ছাৰ হাঁচি আহে, সেইটোৰ পৰা অলপ আঁতৰি থাকিব লাগিব। এভইডেন্সটো মানে নাম্বাৰ ওৱান ট্ৰিটমেণ্ট, এভইডেন্স অফ এলাৰ্জেণ্ট, মানে যিটো কাৰণত তাৰ এলাৰ্জিটো হয় সেইটো বস্তুক আমি এভইড কৰিব লাগিব। তাৰ উপৰি কিছুমান নাকৰ মেডিচিন আছে যিবিলাকে ডিচেনচিটাইজ কৰে, যেনেকৈ ধৰক চেঞ্চেশ্যনটো আমাৰ চৰ্দিটো চবৰে লাগে, মোৰো লাগিব, ধৰক বেছি ধূলি লাগিলে মোৰ হাঁচি আহিলে, সেই যাৰ এলাৰ্জি থাকে তাক ধৰক অলপমান ধূলি লাগিলে বহুত হাঁচি আহি যায়, গতিকে নাকৰ যিটো স্কিন আছে ভিতৰত মিউকছা আছে সেইটোক আমি তাক চেঞ্চিটাইজেশ্যনটো ডিচেঞ্চিটাইজ কৰি দিওঁ, যেনেকৈ মেডিচিন আছে নাকৰ স্প্ৰে আছে কিছুমান, নাকৰ স্প্ৰে লগাই পেলাই তাক চিম্পটমটো কণ্ট্ৰল কৰাব পাৰি,
নিশ্চয় গতিকে তেও অতি হুনকালে হে ট্রিটমেন্ট লব বলি আহা নাকৰ স্প্রে লগালে যে আপুনি স্প্রেৰ কথা কওঁতে আৰু এটা কথা খুদি বলে বিচাৰিছো এখিনতে সাধাৰণতে জি সকলৰ নাকৰ এলার্জি থাকে নাক বন্ধ হৈ থকা সমস্যা থাকে তেওঁলোকে ড্ৰপৰ বা স্প্রে ব্যৱহাৰ কৰে আৰু কেতিয়াবা এটো লাহে লাহে কি হয় সমস্যাটো সদায় যেহেতু হৈ থাকে গতিকে হেতু অভ্যাসত পৰিণত হৈ যায় দিনত তিনিবাৰ চাৰিবাৰ কেনেকে লওঁতে লওঁতে দীঘলিয়া হৈ যায় গতিকে হেতুৰ পৰাও কিবা পিছলে বিপদ হ'ব পাৰে নেকি বা সাইড ইফেক্ট আছে এটো জানিবলগীয়া ভাল কথা উৰিলে এইটো হয় কি নাকৰ স্প্ৰে সাধাৰণতে আমি যিবিলাক ইউজ কৰোঁ তাৰ দুই ধৰণৰ স্প্ৰে থাকে এবিধ স্প্ৰে আছে সেইবিলাকত ষ্টেৰইড থাকে ষ্টেৰইড আছে যদিও সেইটো একদম ল' ড'জত ষ্টেৰইড থাকে আৰু এবিধ আছে আপোনাৰ এনেকুৱা ধৰণৰ মেডিচিন যেনেকৈ কিছুমান ড্ৰপ দিলে নাকটো লগে লগে খোল খাই যায় তো যিবিলাক ড্ৰপ দিলে নাকত নাকটো দিয়াৰ লগে লগে খোল খাই যায় সেই ধৰণৰ ড্ৰপবিলাক আমি বহুত দীঘলীয়া পিৰিয়ডৰ কাৰণে ইউজ কৰিব নাপায় সেইটোৰ কাৰণে কি হয় এইটো ৰিবাউণ্ড এফেক্ট এটা হয় যদি আমি ধৰক মোৰ দেন ছেভেন ডেজ সাত দিনতকৈ বেছি যদি আমি একেলগে ইউজ কৰোঁ তেতিয়াহ'লে তাৰ মানে দৰৱটো দিয়াৰ লগে লগে খুলি গ'ল নাকটো দৰৱৰ এফেক্টটো কমি যোৱাৰ লগে লগে সি আকৌ ফুলি আহিলে আকৌ নাক বন্ধ হৈ গ'ল গতিকে সেইটো এটা লিমিটেড টাইমৰ কাৰণে ইউজ কৰিব পাৰে ডক্টৰৰ পৰামৰ্শ মতে আৰু বাকী যিখিনি স্প্ৰে আছে যেনেকৈ ষ্টেৰইড স্প্ৰে আছে সেইটো যদি বেলেগ ডক্টৰে প্ৰেছক্ৰাইব কৰিছে সেইটো মান্থছ ইউজ কৰিব পাৰে যেনেকৈ দুই তিনি মাহলৈকে কণ্টিনিউ ইউজ কৰিব পাৰি আৰু যিবিলাকলে এলাৰ্জি থাকে সেনেকুৱা ধৰণৰ পেচেণ্টবিলাকক আমি এডভাইচ কৰোঁ কেতিয়াবা ধৰক বছৰত দুবাৰ বা তিনিবাৰ সেনেকৈ দুমাহৰ পিৰিয়ডৰ কাৰণে ল'ব পাৰে সেইটো স্প্ৰে ল'লে তাত তেনেকুৱা ছাইড এফেক্ট নাথাকে কিন্তু যদি খুলি যোৱা স্প্ৰেটো আছে তেতিয়া সেইটোত কিন্তু ছাইড এফেক্ট থাকে আমি আৰু কথা পাতিম নাকৰ বিভিন্ন সমস্যাৰ বিষয়ে পুনৰ সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি কথা পাতি আছোঁ দিছপুৰ পলিক্লিনিক নাৰ্ছিং হোম তথা নৰ্থ ইষ্ট ই এন টি ইনষ্টিটিউট গণেশগুৰিৰ ই এন টি স্পেচিয়েলিষ্ট ডক্টৰ অঞ্জনজ্যোতি ভূঞাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ নাকৰ কথা পাতি আছিলোঁ নাকৰ সচৰাচৰ আৰু এটা সমস্যা দেখা যায় ব্লিডিং হৈ থাকে নাকৰ পৰা তেজ ওলোৱা সমস্যা দেখা যায় সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো দেখা যায় আৰু ডাঙৰৰ ক্ষেত্ৰতো দেখা যায় গতিকে এই প্ৰব্লেমটো কি আৰু সমাধানটো কি সমস্যাটো আমি দুটা কেটেগৰি কৰিব পাৰোঁ এটা হ'ল সৰু ল'ৰা ছোৱালী আৰু এটা ডাঙৰ সেইটো দুটা বেলেগ বেলেগকৈ কথা পাতিব লাগিব সৰু ল'ৰা ছোৱালীৰ প্ৰব্লেম হৈছে কি বেছিভাগকে দেখা যায় যিবিলাকৰ চৰ্দি লাগি থাকে সেইবিলাকৰ নাকত আঙুলি দিয়ে খুব বেছিকৈ নাকত আঙুলি দিলে কি হয় নাকত নাকটো চাফা কৰিবৰ কাৰণে আঙুলি দি চাফা কৰে চাফা কৰিলে তাৰ কি হয় নাকত যিটো নাখুন আছে নখটো নাকৰ স্কিনত লাগি পেলাই তাৰ পৰা ব্লিডিং হয় আৰু সেইটো এবাৰ যেতিয়া ব্লিডিং হৈ যায় সেইটো এটা সৰু ঘাৰ নিচিনা ফৰ্ম কৰে আৰু সেইটো ৰিপিটেডলি সি মানে সেইটো চাফা কৰি থাকিব আকৌ আঙুলিৰে নাকটো পিৰপিৰাই আকৌ আঙুলি দিয়ে তো আমি এটা বস্তু চাব লাগিব মাক দেউতাকে মন কৰিব লাগে যে নাকত যাতে আঙুলি নিদিয়ে বেবিটোৱে আৰু আঙুলি নিদিবৰ কাৰণে আমি কি কৰিব লাগিব নাকৰ যিটো চৰ্দি আছে চৰ্দিটো যাতে শুকাই নাযায় শুকাই নাযাবৰ কাৰণে যদি তাত যদি অলপমান ভেচিলিন লগাই দিয়ে নাকৰ ভিতৰত ভেচিলিন লগাব পাৰি তো যিকোনো উপায়ে তাক ময়েষ্ট কৰি ৰাখিব লাগে যে যিকোনো ফেচিয়েল ক্ৰীম এটা দিব পাৰে নাকৰ ভিতৰতো দিব পাৰি সৰুকৈ অলপমান ক্ৰীম এটা লগাই দিলে লগালে কি হয় সেইখিনি জেগাত ছফ্ট হৈ থাকিব ছফ্ট হৈ থাকিলে সেই ইৰিটেশ্যনটো নহয় ইৰিটেশ্যন নহ'লে সি আঙুলি নিদিব আৰু ব্লিডিংটো নহয় তো নাকৰ খুব কমন ব্লিডিঙৰ ভিতৰত মই কৈছোঁ নাকত আঙুলি দিয়াৰ কাৰণটো ডাঙৰ ভিতৰত ডাঙৰবিলাক বাকী বেলেগ বেলেগ বেমাৰ আছে সেইবিলাকৰ কাৰণে বিশেষজ্ঞৰ ডক্টৰৰ ওচৰত গৈ পেলাই পৰামৰ্শ ল'লে পাব বাকী ডাঙৰবিলাকৰ হয় কি কিছুমানৰ নাকৰ যিটো পৰ্দাখন থাকে বেণ্ড থাকে পৰ্দা যদি বেকা থাকে তেতিয়াহ'লে এই তেতিয়া নাকৰ ব্লিডিং হোৱাৰ টেণ্ডেঞ্চিটো খুব বেছি হয় যেনেকৈ এয়াৰটো হিট কৰিলে সেই স্কিনখিনি আলচাৰেটেড স্কিন হৈ গ'ল তাৰ পৰা ৰিকাৰেণ্ট ব্লিডিং হয় কিছুমানৰ হয় কি ভিতৰত সৰু সৰু টেমুনাৰ নিচিনা ফৰ্ম হয় যেনেকৈ হিৰবিলাক আছে নাকৰ ভিতৰত হিৰবিলাক সেইবিলাক একদম হাইলি ভাস্কুলাৰ তো তাত যদি কেতিয়াবা হিৰটো ফাটি যায় তেতিয়া ব্লিডিং হয় তেতিয়া আকৌ বেছিকৈ ব্লিডিং হয় টুক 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 টুককৈ পৰি থাকিব বেছিকৈ তেতিয়া সেইটোৰ কাৰণে তেতিয়া দৰৱ লগাব পাৰে নাকত দিয়া দৰৱ কিছুমান আছে আৰু নাকটো খুব জোৰকৈ এনেকৈ হেঁচা মৰি ধৰিব পাৰে দুটা আঙুলি দি পেলাই নাকৰ পাহিটোৰ ভিতৰৰ ফালে এনেকৈ জোৰকৈ হেঁচি পেলাই মুখেদি উশাহ ল'ব লাগে 10 times সেইটো ফাৰ্ষ্ট এইড ট্ৰিটমেণ্ট সেইটো ঘৰতে কৰিব পাৰে ইয়াৰ লগতে আৰু কি কৰিব পাৰি আমি জানিম ফোন কল এটা আহিছে হেল্ল' মই শিৱসাগৰৰ পৰা শিখামণি ফুকনে কৈছো কওক কি জানিব বিচাৰিছে
আর বহু দিনের পর যদি খুব বেশি ইন্টেনসিটি মূরের বিষ হয় আমি মাইগ্রেন বলে ডিজিজ এটা আছে সেই রুল আউট করব লাগে যে কিছু মাইগ্রেন থাকে মাইগ্রেনের হেডেক বিলাকর মূরের বিষটা খুব বেশি হয় সাইনাস হেডেকর সাইনাস রিলেটেড যাক মূরের বিষ থাকে সেইবিলাকর মূরের বিষটা ইমান হাই ইন্টেনসিটি মূরের বিষ নহয় তো মাইগ্রেনের মূরের বিষ কিন্তু খুব বেশি হয় যে মূর বিষালে একদম ফাটি যাওয়ার নিচিনা মূর বিষাইছে বমি বমি লাগিছে কিছু বমি করিয়ে দিয়ে গাটো খুব বেয়া লাগি যায় সেইটা হল আপনার মাইগ্রেনার সেডেক হয় সেটা আকো পিরিয়ডিক্যালি হয় যে সপ্তাহের মূরত কিছু আহিলে এদিন থাকিলে আর এসপ্তাহমান নাই তারপর আরো ধর 15 দিনের মূরত আহিলে সেইটা স্ট্রেস রিলেটেড হয় বা মাইগ্রেন টাইপ হয় সাইনাস রিলেটেড হেডেকবিলাকর একটা মাইল্ড নেচার এটা আছে যে একটা মাইল্ড মূরের বিষটো থাকে মূরটা গধুর হয়ে থাকবে ভারি ভারি লাগি থাকবে কেতিয়াবা অল্প বেশি কেতিয়াবা অল্প কম আর এই কন্টিনিউয়াস টাইপের মূরের বিষ হয় বেশিরভাগ যদি এনেকা নাক ব্লক হয়ে পেলায় যদি মূরের বিষ হয়েছে তাহলে নাকটো ডক্টরক দেখালে এটা চাব একচুয়ালি যদি কত পলিপ হয়েছে বা ডিএনএস আছে তাহলে হয়তো সেটা সার্জারি করলে বা মেডিসিন দিলে কিওর হব আর তখন যে কেছে চশমাটা লৈছে বলে কলে চশমার মসবে বলে চকুর প্রবলেম নহয় মূরের বিষটো কারণটা উলাব লাগবে আপনি দেখাই পেলায় আমি কথা পাতি আসলে নাকর পৰা তেজ উলোৱাৰ বিষয়ে তেজ উলোৱাটো তেজ ওলাইতে ডাঙৰ যদি তেজ ওলায় আমি কি কৰিম তাকে কৈ আছিলোঁ মানে নাকৰ এনেকৈ দুটা পাহিত জোৰেকে ধৰি পেলাই মুখেদি উশাহ ল'ব এটলিষ্ট 10 টাইমছ মান মাউথ ব্ৰিডিং কৰিব লাগে তেতিয়া কি হয় সন্মুখৰ ফালে হালি যদি মাউথ ব্ৰিডিং কৰে তো যদি সন্মুখৰ ব্লিডিং হয় তেতিয়াহ'লে এটলিষ্ট টেম্পৰৰি আপুনি ব্লিডিংটো ষ্টপ কৰাব পাৰে ৰখি যায় আমি বহুতে কৰোঁ কি নাকটো ওলাই আছোঁ হেঙুন পেলাই আছোঁ ব্লিডিং হৈ আছে হেঙুন পেলাই আছোঁ তেজটো ওলাই গৈ তেতিয়াহ'লে ব্লিডিংটো বেছি বেছি হৈ হৈ গৈ থাকিব বাঢ়ি থাকিব গতিকে কি কৰিম ব্লক এনেকৈ চেপা মাৰি ধৰিব ধৰি পেলাই মুখেদি উশাহ ল'ব সেইটো প্ৰাইমাৰী ট্ৰিটমেণ্ট আদাৰৱাইজ আইচ লগাব পাৰে কেতিয়াবা বাহিৰৰ ফালে আইচ লগালে কি হয় ভেছো কনষ্ট্ৰিকশ্যন হয় ভেইনবিলাক শ্ৰিংক কৰিব তেতিয়া ব্লিডিঙৰ পৰিমাণটো কমি যায় আৰু খুব বেছি হ'লেতো হস্পিটেল বা এনেকৈ দেখাব লাগিব কিছুমানৰ ব্লিডিং হয় কি প্ৰেছাৰ থাকে খুব বেছি হাইপাৰটেনশ্যন যদি প্ৰেছাৰটো খুব বেছি থাকে তেতিয়াহ'লে ব্লিডিং অলপমান ব্লিডিং নৰ্মেলি হ'ল হয় কিন্তু প্ৰেছাৰ বেছি থকাৰ কাৰণে তাৰ ব্লিডিঙৰ পৰিমাণটো বহুত বেছি হৈ যায় তো প্ৰেছাৰৰ তেতিয়া প্ৰেছাৰৰ ট্ৰিটমেণ্টটো লগতে কৰিব লাগিব আৰু যদি ব্লিডিঙৰ এনেকুৱা হয় যে হস্পিটেলত আহিব লগা হৈছে হস্পিটেলত ডক্টৰে আপোনাৰ নাকৰ ভিতৰত হয়তো পেকিং দিব পাৰে নাকৰ ভিতৰত কিছুমান কটন ধৰণৰ বস্তু আমি সোমাই দিব পাৰোঁ আজিকালি খুব ছফিষ্টিকেটেড কিছুমান জিলেটিনাছ মেটেৰিয়েলছ আছে যিবিলাকে আপোনাক সিমান দিগদাৰী নকৰে সোমাই দি বন্ধ কৰিব পাৰে নিশ্চয় বন্ধ কৰিব পাৰি আমাৰ হাতত সময় একেবাৰে নাই আপুনি বহুতো পৰামৰ্শ দিলে আৰু অনুষ্ঠানটিলৈ আহিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ পুনৰ আপোনাক মাধুৰিমাত কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ নিশ্চয় ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁক লগ পাই তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই এইখিনিতে বিদায় লৈছোঁ কাইলৈ একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম ধন্যবাদ